শেহজাদা হলেই নহব, মানিব লাগিব আইন। সততে আমি দেখা পাওঁ যান বাহন আইন নামানি বহুলোকে নিজৰ বাহন ৰখায় নো পাৰ্কিঙত, তাৰ ফলত সৃষ্টি হয় ব্যাপক যানজঁটৰ। কিন্তু সাধাৰণ লোকক এই যান বাহন আইন নমনাৰ বাবে ফাইন কাটি ৰাজনৈতিক নেতা চেলিব্ৰিটিয়ে আইন ভংগ কৰিলেও উচিত ব্যৱস্থা লোৱা দেখা পোৱা নাযায়। কিন্তু মুম্বাই আৰক্ষীয়ে এই কথাষাৰ ভুল বুলি প্ৰমাণিত কৰিলে। আইন ভংগ কৰাৰ বাবে ফাইন কাটিলে বলিউডৰ চেলিব্ৰিটিৰ। আইন সকলোৰে বাবে সমান, সঠিক দিশত গাড়ী নৰখোৱাৰ বাবে আৰক্ষীয়ে চালান কাটিলে বলিউডৰ চেলিব্ৰিটিৰ পৰা। তেওঁ হ'ল বলিউডৰ জনপ্ৰিয় অভিনেতা কাৰ্তিক আৰিয়ান। কাৰ্তিক আৰিয়ানৰ লম্বৰগিনি কাৰখন মুম্বাই আৰক্ষীয়ে সঠিক দিশত ৰখোৱা নেদেখি ৰেজিষ্ট্ৰেশ্যন নম্বৰ চাই দেখে সেই গাড়ীখন বলিউড চেলিব্ৰিটি কাৰ্তিক আৰিয়ানৰ, আৰু লগে লগে আৰক্ষীয়ে আইন ভংগ কৰাৰ বাবে কাটিলে ফাইন। মুম্বাই আৰক্ষীয়ে গাড়ীখনৰ সন্দৰ্ভত টুইটাৰত এটা পষ্টো শ্বেয়াৰ কৰিছে। কাৰ্তিক আৰিয়ানৰ আহিব লগা ফিল্ম শ্বেহজাদাৰ কথা উল্লেখ কৰি লিখিছে, শ্বেহজাদা হলেও ভংগ কৰিব নোৱাৰিব কোনেও ট্ৰেফিক আইন। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক। শ্বেহজাদা হলেই নহব, মানিব লাগিব আইন। সততে আমি দেখা পাওঁ যান বাহন আইন নামানি বহুলোকে নিজৰ বাহন ৰখায় নো পাৰ্কিঙত, তাৰ ফলত সৃষ্টি হয় ব্যাপক যানজঁটৰ। কিন্তু সাধাৰণ লোকক এই যান বাহন আইন নমনাৰ বাবে ফাইন কাটি ৰাজনৈতিক নেতা চেলিব্ৰিটিয়ে আইন ভংগ কৰিলেও উচিত ব্যৱস্থা লোৱা দেখা পোৱা নাযায়। কিন্তু মুম্বাই আৰক্ষীয়ে এই কথাষাৰ ভুল বুলি প্ৰমাণিত কৰিলে। আইন ভংগ কৰাৰ বাবে ফাইন কাটিলে বলিউডৰ চেলিব্ৰিটিৰ। আইন সকলোৰে বাবে সমান, সঠিক দিশত গাড়ী নৰখোৱাৰ বাবে আৰক্ষীয়ে চালান কাটিলে বলিউডৰ চেলিব্ৰিটিৰ পৰা। তেওঁ হ'ল বলিউডৰ জনপ্ৰিয় অভিনেতা কাৰ্তিক আৰিয়ান। কাৰ্তিক আৰিয়ানৰ লম্বৰগিনি কাৰখন মুম্বাই আৰক্ষীয়ে সঠিক দিশত ৰখোৱা নেদেখি ৰেজিষ্ট্ৰেশ্যন নম্বৰ চাই দেখে সেই গাড়ীখন বলিউড চেলিব্ৰিটি কাৰ্তিক আৰিয়ানৰ, আৰু লগে লগে আৰক্ষীয়ে আইন ভংগ কৰাৰ বাবে কাটিলে ফাইন। মুম্বাই আৰক্ষীয়ে গাড়ীখনৰ সন্দৰ্ভত টুইটাৰত এটা পষ্টো শ্বেয়াৰ কৰিছে। কাৰ্তিক আৰিয়ানৰ আহিব লগা ফিল্ম শ্বেহজাদাৰ কথা উল্লেখ কৰি লিখিছে, শ্বেহজাদা হলেও ভংগ কৰিব নোৱাৰিব কোনেও ট্ৰেফিক আইন। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।